মহারাষ্ট্রত দুটাকৈ ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা শনিবাৰে মুম্বাই আৰু পুনেত দুটাকৈ অগ্নিকাণ্ড মুম্বাইৰ ঘাটকোপাৰ এলেকাত প্ৰথমটো অগ্নিকাণ্ড পারেখ হাসপাতালৰ ওচৰত সংঘটিত হয় এই অগ্নিকাণ্ড আঠখনক অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীৰে নিৰ্বাপন কৰা হয় জুই আন্ত অগ্নিকাণ্ডৰ ঘটনা পুনে চহৰৰ এটা এয়াৰ ফিল্টাৰ কোম্পানীত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় বিবা কৰেগাঁও অঞ্চলত এই প্ৰতিষ্ঠানটো ছখনকৈ গাড়ীৰে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত এয়াৰ ফিল্টাৰ কোম্পানীটোৰ দুই কৰ্মচাৰী আহত হৈছে অগ্নিকাণ্ড ND24 Live Concert 2022 24 December Srimanta Shankardev Kalakshetra Bioli Tini Bazar Para Non-Stop Collect your passes now